হেল্ল' ফ্ৰেণ্ডছ সকলোকে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোলৈ। প্ৰথমে মই মেখেলাৰ লাইনিংটো কাটি লৈছোঁ, কিমানটো বহল আৰু কিমানটো দীঘল তাৰ অনুযায়ী। আৰু এতিয়া দুটা পিচ হৈছে যিহেতু তাক মই জইন কৰিছোঁ। আৰু মেখেলা চিলাই বুলি ক'লে সাধাৰণতে সকলোৱে জানেই, কিন্তু যিসকল একেবাৰে আৰম্ভণি কৰিছে কাপোৰ চিলাই তেখেতসকলে নাজানে যিহেতু। যদিহে কোনোবাই জানে তেতিয়া ভিডিঅ'টো স্কিপ কৰিব পাৰে, আজিকালি নাজানে তেওঁলোকৰ বাবে দেখাইছোঁ। আৰু মেখেলাৰ প্ৰথম আৰম্ভণি যিটো আপুনি জইন কৰিব মেখেলাখনৰ দুটা কিনাৰ তলৰ যিটো ফুলটো ষ্টাৰ্ট হয় সেই জেগাটো ভিডিঅ'ত যেনেদৰে মই দেখাইছোঁ আঙুলিৰে, সেইখিনি একদম সমানকৈ মিলাই লোৱাটো খুবেই দৰকাৰ হয়। আৰু তাৰপিছত মিলাই লোৱাৰ পিছত আপুনি চিলাই আৰম্ভণি কৰিব পাৰে। তলপিনৰ পৰা যদি এক পিচ চুটি এক পিচ দীঘলো হয় কোনো প্ৰব্লেম নাই, কিন্তু য'ত ফুলটো ষ্টাৰ্ট হয় সেই লাইন দুটা আপোনাৰ সমানকৈ মিলাইহে ষ্টাৰ্ট কৰিব লাগে। তো এনেকৈ কিনাৰত প্ৰথম এটা চিলাই কৰি লৈছোঁ। আৰু চিলাইটো শেষ কৰাৰ আগতে, যিহেতু দুইটা পিচ কটা হোৱা নাই একেলগেই আছে, তো ইয়াত অকণমান শেষ কৰাৰ আগতে কাটি দিব, ঠিক আছে? কাটি দিয়াৰ পিছত চিলাইটো শেষ কৰিলোঁ। শেষ কৰাৰ পিছত আনটো ফালে য'ত ফুল ষ্টাৰ্ট হয়, মানে দুটা কিনাৰ থাকেতো, তো এটা কিনাৰটো আমি অলৰেডি চিলাই দিলোঁ, তো আনটো কিনাৰৰ পৰা দেখিছে আনটো কিনাৰটো ছেম আমি ফুলটো য'ৰ পৰা ষ্টাৰ্ট হৈছে ধুনীয়াকৈ মিলাই ল'ম। দুটা লাইন য'ৰ পৰা ষ্টাৰ্ট হৈছে তো মিলাই লোৱাৰ পিছত সমানকৈ আহি পেলাই এইটো মূৰতো ধৰি ল'ম, ধৰি পেলাই এটা মূৰৰ পৰা আনটো মূৰলৈ কাটি পেলাম। তো এতিয়া কটা হৈ গৈছে। আগতে কাটি ল'লে কি হয়, আপুনি যদি দুপিচ আগতে কাটি দিয়ে, দুপিচ হয়তো এক পিচ চুটি এক পিচ দীঘল হ'ব পাৰে, গতিকে এটা কিনাৰ চিলাই উঠাৰ পিছত আপোনাৰ সেই চান্সটো কমি যায়, তো চুটি দীঘল নহয়। তো তেনেকৈ চিলাইটো কৰাৰ পিছত সেইকাৰণে মই কাটি লওঁ। তো অইনে কেনেকৈ কি কৰে সেইটো মই নাজানো, কিন্তু মই আজি দেখাইছোঁ যে মই কেনেকৈনো মেখেলা এখন চিলাওঁ সেইটো। তো এটা জইন হোৱাৰ পিছত আকৌ ওপৰত একদম কিনাৰে কিনাৰে মই চিলাই এটা কৰি ল'ম। এইটো চিলাই নকৰিলে কি হয়, মেখেলাখন উঠি উঠি থাকে জইনটো, আৰু কি মজবুত হয় দুটা চিলাই কৰিলে, গতিকে দুটা চিলাই সাধাৰণতে কৰাই হয় মেখেলাবোৰ। তো চিলাই দুটা কৰি ল'ব। তো চিলাই দুটা কৰি লোৱাৰ পিছত লাইনিঙৰ যিটো আৰু পিচ আমি চিলাই কৰিছিলোঁ সেই পিচটো ইয়াতে এনেকৈ জইন কৰিছোঁ। মেখেলাখনৰ চিধা ছাইডটো যিটো ওপৰ ছাইড কৰি লৈছোঁ, আৰু লাইনিংটোৰ যিটো জইনটো সেইটো বাহিৰ পিনে আছে বৰ্তমান। তো বাহিৰ পিনে আছে আৰু চিধা ছাইড যিটো সেইটো ভিতৰৰ পিনে আছে। তো তাৰপিছত এনেকৈ এটাৰ লগত আনটো মোৰ জইন দি যাব। তো জইনটো ওপৰ পিনে আছে, দেখিছে? মানে চিধা ছাইডটো ভিতৰৰ পিনে আছে দুয়োটাৰে, মেখেলাখনৰে আৰু লাইনিঙৰটো কাপোৰটোৰে। তো শেষ কৰা হৈছে এই জইনটো, দুই পিচ জইন লাগি গৈছে। এতিয়া সেই চিলাইটোৰ ওপৰে ওপৰে আকৌ এটা মই চিলাই দিম। এই চিলাইটো দিয়াৰ কাৰণ হ'ল চিলাইটো ধুনীয়াকৈ বহি থাকিব, সমান হৈ থাকিব, লৰচৰ নকৰে। প্লাছ আপোনাৰ ফিনিচিং যিটো, সদায় এটা কথা মন কৰিব লাগে যে কাপোৰ আপুনি যেনেকৈ তেনেকৈ চিলালে নহয়। বহুতে হয়তো এনেকৈ যে মন কৰিলোঁ মই এনেকৈ চিলাই দিলোঁ, কিন্তু সেইটো নহয়, এটা ডিচিপ্লিনত চিলালে বেছি ভাল হয়। তো তাৰ ওপৰত আৰু এটা চিলাই দিলোঁ, দেখিবলৈও ভাল হয়, ফিনিচিংটো ভাল হয়। তো হৈ গৈছে। আৰু এতিয়া এই লাইনিঙৰ পিচটো ভিতৰ পিনে সোমাই দিছোঁ। ভিতৰ পিনে সোমাই দেখিছে য'ত ফুলটো ষ্টাৰ্ট হৈছে তাৰপৰা মই আধা ইঞ্চিমান ধৰক স্পেচ এৰি পেলাই আকৌ এটা কিনাৰত চিলাই লগাম। এই চিলাইটোত যে ফুলটোৰ একেবাৰে ওচৰত আমি ভাঁজ কৰি নিদি পেলাই অকণমান যে প্লেইন কাপোৰটো এৰি দিওঁ, তাৰ কাৰণটো এটা বিশেষ কাৰণ আছে। কাৰণটো হ'ল যে প্ৰথম আমি চিলাইটো লগালোঁ কিনাৰত, যেনেকৈ মই চিলাই লগাই গৈ আছোঁ। এই চিলাইটো লগোৱাৰ কাৰণ হ'ল যে মেখেলাখনৰ সেই ভাঁজটো ধুনীয়াকৈ থাকিব, আৰু সেই কাপোৰখিনি যে আমি এৰি দিছোঁ বগা অকণমান প্লেইন কাপোৰখিনি যিখিনি এৰি দিছোঁ, তাৰ উদ্দেশ্যটো হ'ল যে মেখেলাখন আপোনাৰ তলত যে চুচৰি থাকে, চুচৰি থাকিলে ক্ষয় গ'ল বা পটককৈ ক'ৰবাত লাগি ছিঙি নাযায়, তো ফুলটো আপোনাৰ বেয়া নহ'বৰ কাৰণে এনেকৈ অকণমান জেগা এৰি দিয়া হয়, আৰু পিছলৈ যাতে মেখেলাখন অকণমান তলৰ ছাইডখিনি ক্ষয় গ'লে সেইখিনি আকৌ ভাঁজ কৰি দিব পাৰি, তাৰ বাবে এই স্পেচটো এৰা হয়। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। তো এনেকৈ এই জেগাটো এৰি দিয়া হয় সদায়।
আৰু কিমানটো এৰিব বুলি কোনো কথা নাই, আপোনাৰ নিজৰ ইচ্ছামতে সেইখিনি অকণমান এৰিব পাৰে, খুব বেছি এৰিলেও ভাল নালাগে, তো অকণমান এৰি চিলাই কৰিব। আৰু এতিয়া লাইনিঙৰ ওপৰৰ যিটো পাৰ্ট সেইটো চিলাই কৰিব লাগে, কিন্তু সেইটো চিলাই কৰাৰ আগতে কি হয়, মই মাজত এটা ডাঙৰ ডাঙৰকৈ চিলাই কৰি ল'ম। সেইটো চিলাই এইকাৰণে কৰিম যে কাপোৰটো যাতে টেৰা নহয় বা ক'ৰবাত ঢিলা ক'ৰবাত টান তেনেকুৱা নহয়, যাতে ডাঙৰ ডাঙৰকৈ এটা কেঁচা চিলাই, আৰু সেইটো কেঁচা চিলাই বুলি কয়, তো সেইটো কৰি ল'ম। তাক ডাঙৰ ডাঙৰকৈ মই পিছফালে টানি পেলাই কৰিছোঁ যাতে খুলি দিব পাৰোঁ সহজতে। চ' এইটো হৈ যোৱাৰ পিছত ওপৰফালে এটা ভাঁজ কৰি চিলাই কৰিম, কিন্তু চিলাই যিটো কৰিম চিলাই কৰাৰ আগতে এনেকৈ ভাঁজটো হৈ গৈছে, কিন্তু তাক মই অকণমান আঙুলিৰে পিছলাই দিছোঁ, কাপোৰটো পিছলাই ঢিলা কৰি দিছোঁ, মানে ওপৰৰ যিটো লাইনিংটো অকণমান ঢিলা ঢিলা হৈ উঠি উঠি আছে। আৰু ইয়াৰ এটা বিশেষ কাৰণ, মই ইমানবোৰ মেখেলা চিলাইছোঁ, চিলোৱাৰ পিছত এটা কথাই বুজিব পাৰিছোঁ যে এনেকৈ ঢিলা কৰি ৰাখিলে পিছলৈ আপোনাৰ অসুবিধা নহয়। অসুবিধা মানে কি হয়, আপোনাৰ যিটো কটন হয়, লাইনিংটো আমাৰ সদায় কটন লগোৱা হয়, গতিকে কটনটো পিছলৈ সৰু হৈ যায়, কিন্তু ওপৰৰ যিটো মেইন মেখেলাৰ কাপোৰটো সেইটো সৰু হৈ নাযায়। আৰু গতিকে লাইনিঙৰ কাপোৰটো আগতে যদি অকণমান আপুনি লুজ লুজকৈ এৰি দিয়ে ধোৱাৰ পিছত, সেই সমস্যাটো নহয়, নহ'লে পিছৰ ফালে কি হয়, ওপৰৰ লাইনিংটো সৰু হৈ যোৱাৰ পিছত তলফালে কাপোৰখন কিবা বেয়া দেখা হয়। আৰু এতিয়া বাকী থকা ছাইডটো চিলাই কৰি দিম। আৰু এতিয়া কিনাৰত আগৰ যেনেকৈ জইন কৰি পেলাই কিনাৰত এটা চিলাই মাৰিছিলোঁ, তো ইয়াতো কিনাৰে কিনাৰে এটা চিলাই মাৰি ল'ম। আৰু মেখেলাখন এনেদৰে তৈয়াৰ হৈছে। আৰু এতিয়া বাকী কাম নাই, ওপৰৰ যিটো মূৰণি সেই মূৰণিটো মাৰি ল'লে হৈ গ'ল। সেইটো আৰু মই খুব বেছি ভিডিঅ'ত দেখুওৱা নাই, দেখুৱাবলৈ চেষ্টা কৰা নাই। আৰু এইখিনিতে আপোনালোকক এটা কথা কওঁ যে মই যিটো মেচিন ব্যৱহাৰ কৰি আছোঁ, সেই মেচিনটোৰ বিষয়ে আপোনালোকে যদি বিশেষ কিবা জানিবলৈ বিচাৰে তলত কমেণ্ট কৰিব পাৰে, মই আপোনালোকক ভিডিঅ'টোৰ বিষয়ে সবিশেষ জনাবলৈ চেষ্টা কৰিম। কিমান বছৰ ধৰি চলাই আছোঁ, কিমান টকাতনো কিনিছোঁ, সকলোবোৰ মই আপোনালোকক জনাম। আৰু এইখিনিতে আপোনালোকক ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে, আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু ভৱিষ্যতে মোক আগবাঢ়ি যোৱাত আপোনালোকে সহায় কৰে যেন। মেখেলাখন ৰেডি হৈ গৈছে, আপোনালোকক দেখাইছোঁ, আৰু যিটো এক্সট্ৰা চিলাই লগাইছিলোঁ সেইটো মই খুলি পেলাইছোঁ, আৰু এনেদৰে মেখেলাখন তৈয়াৰ হৈ গৈছে। আৰু ধন্যবাদ, আগলৈ নতুন নতুন ভিডিঅ' লৈ আহিম, চাব নিশ্চয়কৈ।